যিটো সময়ত আমাৰ অসমখনত বিভিন্ন জাতি ধৰ্মাৱলম্বী বা বিভিন্ন ভাষা ভাষী লোকৰ সমাহাৰে পৰিপূৰ্ণ এখন সুস্থিৰ সমাজত যিখিনি আমাৰ অতি দৰকাৰী সম্পদসমূহ আছিলে এই সম্পদসমূহো আমাৰ একাংশ মানুহে মিয়া মিউজিয়ামত ৰাখি মিয়াসকলৰ বুলি দাবী কৰিছে। এই ক্ষেত্ৰত অতি পৰিতাপৰ বিষয়, তাৰে কিছু সম্পদ যেনে জাকৈ খালৈ ৰইনা উখন এনেধৰণৰ অসমীয়া সমাজ জীৱনৰ একেবাৰে সম্পদসমূহ অনুসূচিত জাতিৰ কিছু সম্প্ৰদায়ে দৈনন্দিন ব্যৱহাৰ কৰি জীৱন জীৱিকাৰ পথ চলাই আছিল, সেই বস্তুসমূহ মিয়া জনগোষ্ঠী বা মিয়া মিউজিয়ামত ৰাখি মিয়াসকলে নিজৰ বুলি দাবী কৰা কাৰ্যক আমি তীব্ৰভাৱে গৰিহণা দিছোঁ। আৰু ইয়াৰ প্ৰতিবাদত আমি আজি গোলাঘাট সদৰ থানাত এই বিষয়ৰ ওপৰত এখন এজাহাৰৰ বাবে আমি আবেদন দাখিল কৰিছোঁ। আৰু আমি এই ক্ষেত্ৰত চৰকাৰক প্ৰত্যক্ষভাৱে দাবী জনাব বিচাৰিছোঁ যে অনতিপলম্বে এই মিয়া মিউজিয়াম ভাঙি পেলাওক আৰু অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱৰ প্ৰত্যক্ষ হস্তক্ষেপ আমি দাবী কৰিছোঁ। চাওক, আজি অসমত যিটো পৰিস্থিতিৰ উদ্ভাৱন কৰিছে এই মিয়াসকলে, ইয়াৰ এই মিয়াসকলক আমি ইয়াৰ পৰা এটা কথা স্পষ্ট ৰূপত ক'ব বিচাৰোঁ, এইবিলাক বন্ধ হ'ব লাগে। আমি এটা কথা জানো, মিয়া বুলি ক'লে আমি এটা কথাই চিনি পাওঁ, যেন এখন লুঙি আৰু এটা বিড়িৰ মুঠি। ইয়াৰ বাহিৰে মিয়াৰ একো সংস্কৃতি নাই, একো অসমীয়া জীৱনত তেখেতলোকৰ একো অৱদান নাই, এই আমাৰ স্পষ্ট কথা। আৰু অনুসূচিত জাতিৰ যি সংৰক্ষিত এলেকাসমূহতো তেখেতলোকৰ যি দপদপনি, এইখিনি বন্ধ হ'ব লাগে। আৰু আমি অনুসূচিত জাতি ছাত্ৰসন্থাই এটা কথা স্পষ্টভাৱে আমি মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ যে তেখেতে যিধৰণে এই চক্ৰান্তটোক হস্তক্ষেপ কৰি জেল হাজতলৈ এই পদকীয়াকেইজনক প্ৰেৰণ কৰিলে আমি ধন্যবাদ জনাইছোঁ। আৰু অনতিপলমে এই মিয়া যি মিউজিয়ামৰ নামত তেখেতলোকে বনাইছে এইবিলাক বন্ধ কৰি উচ্ছেদ অভিযান চলাব লাগে আৰু মিয়াবিলাকৰ অটপালি ৰোধ কৰিব লাগে।